মৰমৰ ছাত্ৰ-ছাত্ৰীসকল, আজিৰ এই ভিডিঅ'টিত গুণোৎসৱৰ তৃতীয় পৰ্যায়ৰ 2022 চনৰ ছেটচিৰ ষষ্ঠ শ্ৰেণীৰ লিংগজনৰ অসমীয়াৰ যিখিনি কুৱেশ্যন আহিছিলে সেইখিনি অলপমান বুজাই দিবলৈ চেষ্টা কৰিম। ভিডিঅ'টি শেষলৈকে চাই থাকিবা। ইয়াতে চোৱা, প্ৰথমতে এটা পেৰাগ্ৰাফ দিছে আৰু সেই পেৰাগ্ৰাফটো পঢ়ি তলত কেইটামান প্ৰশ্ন দিছে বা টকাটো পঢ়িবলৈ দিছে আৰু তলত কেইটামান প্ৰশ্ন দিছে। প্ৰশ্নকেইটাৰ উত্তৰ তোমালোকক কৰিবলৈ কৈছে। গতিকে প্ৰথমতে আমি পেৰাগ্ৰাফটো ধুনীয়াকৈ পঢ়ি লওঁ, তাৰপিছত উত্তৰখিনি কৰি দিবলৈ আমি তোমালোকক চেষ্টা কৰিম। ইয়াতে কি দিছে চোৱা, বহাগ বিহুৰ আনন্দ। বহাগ বিহু বুলি ৰীতাহঁত গাঁৱৰ ঘৰলৈ আহিছে। এইকেইদিন তাইৰ বিদ্যালয় বন্ধ। নিজ গৃহলৈ আহিবলৈ পোৱাৰ আনন্দত কেইবাদিনৰ আগৰ পৰাই তাইৰ টোপনি অহা নাছিল। ৰীতাহঁত দেউতাকৰ চাকৰি সূত্ৰে চহৰত থাকে। ঘৰলৈ আহিয়েই ৰীতাই দেখিলে খুৰীয়েকে গামোচা বৈ আছে। সিহঁতে অহা দেখি ককাক আইতাক আৰু পেহীয়েক ওলাই আহিল। ভিতৰলৈ গৈ তাই দেখিলে পেহীয়েকে নাৰিকলৰ লাডু, তিলৰ লাডু, সুতুলি পিঠা, তিল পিঠা সাজি ভাগে ভাগে বৈয়ামত ভৰাই থৈছে। আইতাকে সিহঁতক আঠে বেঠে দৈ আৰু চিৰা, জলপান আদি খাবলৈ দিলে। পাছদিনা পুৱা দেউতাক আৰু খুৰাকে লগ লাগি গৰুক গা ধুৱালে। আবেলি সিহঁতৰ ঘৰলৈ হুঁচৰি আহিল। ৰীতাও চাদৰখন পাক মাৰি পিন্ধি ল'লে আৰু হুঁচৰিৰ লগত যাবলৈ সাজু হ'ল। বিহুৱতী আইতাকে ওলাহতে হুঁচৰিৰ মাজতে এপাক নাচিলে। শৰাইত গামোচা, তামোল পাণ আৰু টকা দি ঘৰৰ সকলোৱে গাঁৱৰ বুঢ়া মেথাসকলৰ ওচৰত সেৱা ল'লে। গাঁৱৰ ৰাইজে গৃহস্থক আশীৰ্বাদ দিলে। ৰীতাহঁত বিহুৰ দিনকেইটা গাঁৱতে থাকি পুনৰ চহৰৰ ভাড়া ঘৰলৈ উভতি গ'ল। এতিয়া চোৱা, পেৰাগ্ৰাফটো মই অলপমান তোমালোক পঢ়ুৱাই দিলোঁ। এতিয়া এই পেৰাগ্ৰাফটোৰ পৰা তলত কেইটামান প্ৰশ্ন দিছে, সেইকেইটাৰ উত্তৰসমূহ তোমালোকক কৰিবলৈ কৈছে। প্ৰথম কুৱেশ্যনটো কি দিছিল চোৱা, বিহু বুলি ৰীতাহঁত ক'লৈ আহিছিল? বিহু বুলি ৰীতাহঁত ক'লৈ আহিছিল সুধিছে। অপশ্যন এত দিছে চোৱা, চহৰলৈ। অপশ্যন বিত দিছিলে গাঁৱলৈ। অপশ্যন চিত দিছিলে ভাড়া ঘৰলৈ। আৰু অপশ্যন ডিত দিছিলে বিদ্যালয়লৈ। গতিকে এনেকুৱা ধৰণৰ কুৱেশ্যনে তোমালোকৰ এইবাৰো আহিব। এনেকুৱা ধৰণৰ হয়তো পেৰাগ্ৰাফ দি দিব, দিয়াৰ পিছত কেইটামান প্ৰশ্ন দিব, সেইকেইটাৰ উত্তৰ তোমালোকক কৰিবলৈ দিব। গতিকে প্ৰথম লাইনটো আমি পঢ়িলোঁ যে বহাগ বিহু বুলি ৰীতাহঁত ক'লৈ আহিছিল? গাঁৱৰ ঘৰলৈ আহিছিল। গতিকে অপশ্যনসমূহত বি নম্বৰটোত দি আছে গাঁৱলৈ বুলি, গতিকে 1 নম্বৰৰ বি নম্বৰটো হ'ব শুদ্ধ উত্তৰ। তাৰপিছত দিছিলে কুৱেশ্যনটোত যে সুতুলি পিঠা কোনে সাজিছিল? সুতুলি পিঠা কোনে সাজিছিলে? অপশ্যন এ দিছিলে মাকে, অপশ্যন বিত দিছিলে খুৰীয়েকে, অপশ্যন চিত দিছিলে পেহীয়েকে আৰু অপশ্যন ডিত দিছিলে আইতাকে। গতিকে সুতুলি পিঠা কোনে সাজিছিলে? ইয়াতে এই লাইনটো তোমালোকে চোৱা, ভিতৰলৈ গৈ তাই দেখিলে যে পেহীয়েকে নাৰিকলৰ লাডু, তিলৰ লাডু, সুতুলি পিঠা, তিল পিঠা সাজি ভাগে ভাগে বৈয়ামত ভৰাই দিছে। গতিকে কোনে সাজিছিল? পেহীয়েকে। এই অপশ্যনবিলাক চোৱা, এতিয়া অপশ্যনবিলাকত শুদ্ধ কোনটো হ'ব? চি নম্বৰটো। সুতুলি পিঠা কোনে সাজিছিল? সুতুলি পিঠা পেহীয়েকে সাজিছিলে। যদিহে তোমালোকে আমাৰ এই ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰা নাই, তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'বা আৰু কাষতে থকা ঘণ্টা বুটামটো টিপি অল কৰি ল'বা। তেতিয়া মই দিয়া ভিডিঅ'ৰ নটিফিকেশ্যন তোমালোকে পোনপ্ৰথমে পাবা। নেক্সট কুৱেশ্যন দিছিলে 3 নম্বৰটো যে গৰুক কোনে গা ধুৱাইছিল? গৰুক কোনে গা ধুৱাইছিল? অপশ্যন এত দিছিলে পেহীয়েকে, অপশ্যন বিত দিছিলে মাকে, অপশ্যন চিত দিছিলে দেউতাক আৰু খুৰাকে আৰু অপশ্যন ডিত দিছিলে আইতাকে। গৰুক কোনে গা ধুৱাইছিলে? আমি অলপ আগতে পঢ়িলোঁ যে পাছদিনা পুৱা দেউতাক আৰু খুৰাকে লগ লাগি গৰুক গা ধুৱালে। গতিকে দেউতাক আৰু খুৰাকে গা ধুৱাইছিল গৰুক লগ লাগি। গতিকে অপশ্যন চিটো হ'ব শুদ্ধ উত্তৰ। 4 নম্বৰত দিছিল ঘৰ শব্দৰ সমাৰ্থক শব্দটো কি? এতিয়া ঘৰ শব্দটোৰ সমাৰ্থক শব্দ কি হ'ব সুধিছে। অপশ্যন এ দিছিলে গৃহ, অপশ্যন বিত দিছে চহৰ, অপশ্যন চিত দিছিলে গাঁও আৰু অপশ্যন ডিত দিছিলে গৃহস্থ। ঘৰ শব্দৰ সমাৰ্থক শব্দ নিশ্চয় তোমালোকে জানা। শুদ্ধ উত্তৰটো হ'ব এ নম্বৰটো গৃহ। গৃহ মানে ঘৰ, বা গৃহ শব্দৰ সমাৰ্থক শব্দ হৈছে ঘৰ বা আলয়, এইবিলাক হৈছে ঘৰ শব্দটো। নেক্সট পেৰাগ্ৰাফটো আমি চাওঁ। কি দিছিলে? ইন্দিৰা মিৰিৰ বিষয়ে দিছিলে ইয়াতে। কি দিছে চোৱা, যে ইন্দিৰা মিৰি অসমৰ এগৰাকী শিক্ষাবিদ তথা বিদুষী মহিলা। তেখেতৰ জন্ম হৈছিল 1910 চনত। তেখেতৰ পিতৃৰ নাম আছিল সোণধৰ সেনাপতি। ইন্দিৰা মিৰিয়ে প্ৰথমতে শ্বিলঙত শিক্ষা জীৱনৰ পাতনি মেলে। তাৰ পাছত তেখেতে কলিকতাৰ বেথুন হাইস্কুলত নামভৰ্তি কৰিছিল। তেওঁ স্কটিছ চাৰ্চ কলেজৰ পৰা স্নাতক ডিগ্ৰী লাভ কৰে। তাৰপিছত কলিকতা বিশ্ববিদ্যালয়ৰ পৰা BT ডিগ্ৰী লাভ কৰে। তেখেতে এডিনবাৰ্গ বিশ্ববিদ্যালয়ত BEd পঢ়িবলৈ যুক্তৰাষ্ট্ৰলৈ যায়। তাৰ পৰাই BEd ডিগ্ৰী লৈ অক্সফৰ্ড বিশ্ববিদ্যালয়ৰ পৰা শিক্ষক প্ৰশিক্ষণ বিষয়ৰ মানপত্ৰ লাভ কৰে। তাৰ পাছতেই তেখেতৰ কৰ্মজীৱনৰ আৰম্ভণি ঘটে।
1947 চনত ইন্দিৰা মিৰিয়ে শদিয়াত শিক্ষক বিষয়া হিচাপে যোগদান কৰে। তেখেতে দুৰ্গম অঞ্চলৰ ভিতৰুৱা গাঁওসমূহ খোজকাঢ়ি অথবা হাতীৰ পিঠিত ভ্ৰমণ কৰিছিল। এই সময়ছোৱাত তেওঁ প্ৰায় 1000খন বিদ্যালয় প্ৰতিষ্ঠা কৰিছিল। ইয়াৰ পিছত তেখেতে যোৰহাটৰ BT কলেজত অধ্যক্ষ হিচাপে যোগদান কৰে। তাৰ পৰাই তেওঁ অৱসৰ গ্ৰহণ কৰে। তাৰ পাছত তেওঁ বাণীকান্ত BT কলেজৰো অধ্যক্ষ আছিল। 1977 চনত ভাৰত চৰকাৰে ইন্দিৰা মিৰিক পদ্মশ্ৰী সন্মান প্ৰদান কৰিছিল। তেখেতক ডিব্ৰুগড় বিশ্ববিদ্যালয়ে D.Litt উপাধি প্ৰদান কৰিছিল। 2004 চনত তেখেতক শংকৰদেৱ বঁটা প্ৰদান কৰা হয়। অসমৰ শিক্ষা আৰু সমাজলৈ ইন্দিৰা মিৰিৰ অৱদান অতুলনীয়। গতিকে এই পেৰেগ্ৰাফটো আমি পঢ়িলোঁ। এতিয়া তলৰ দফাটো বা পেৰেগ্ৰাফটোৰ পৰা যিখিনি কুৱেশ্যন দিছিলে তলত সেই উত্তৰখিনি দিবলৈ মই তোমালোকক চেষ্টা কৰিম। ছয় নম্বৰটো দিছিলে যে ইন্দিৰা মিৰিৰ জন্ম কিমান চনত হৈছিল। ইন্দিৰা মিৰিৰ কিমান চনত জন্ম হৈছিল সুধিছে। গতিকে আৰম্ভণিতে পালোঁ যে ইন্দিৰা মিৰি অসমৰ এগৰাকী শিক্ষাবিদ তথা বিদুষী মহিলা। তেখেতৰ জন্ম হৈছিলে 1910 চনত। গতিকে অপশ্যন এত দিয়া আছিলে 1910। অপশ্যন এটো হ'ব শুদ্ধ উত্তৰ। নেক্সট কুৱেশ্যন দিছিলে 7 নম্বৰ যে ইন্দিৰা মিৰিয়ে ক'ৰ পৰা স্নাতক ডিগ্ৰী লাভ কৰিছিল। ইন্দিৰা মিৰিয়ে ক'ৰ পৰা স্নাতক ডিগ্ৰী লাভ কৰিছিলে। অপশ্যন এত দিছিলে কলিকতা বিশ্ববিদ্যালয়ৰ পৰা। অপশ্যন বিত দিছিলে স্কটিছ চাৰ্চ কলেজৰ পৰা। অপশ্যন চিত দিছিলে এডিনবাৰ্গ বিশ্ববিদ্যালয়ৰ পৰা। এণ্ড অপশ্যন ডিত দিছিলে অক্সফৰ্ড বিশ্ববিদ্যালয়ৰ পৰা। ক'ৰ পৰা তেওঁ স্নাতক ডিগ্ৰী লাভ কৰিছিলে। তেওঁ স্নাতক ডিগ্ৰী লাভ কৰিছিলে স্কটিছ চাৰ্চ কলেজৰ পৰা। তাৰ পৰাই তেওঁ ইন্দিৰা মিৰিয়ে স্নাতক ডিগ্ৰী লাভ কৰিছিল। নেক্সট কুৱেশ্যনটো চোৱা। ইন্দিৰা মিৰিয়ে ক'ত কৰ্মজীৱনৰ আৰম্ভণি কৰিছিল। তেওঁ কৰ্মজীৱনৰ আৰম্ভণি ক'ত কৰিছিল। শ্বিলঙত কৰিছিল, এডিনবাৰ্গত কৰিছিল, কলিকতাত কৰিছিল নে শদিয়াত কৰিছিলে সুধিছে। গতিকে দফাটো ভালদৰে পঢ়ি আমি গম পালোঁ যে 1947 চনত ইন্দিৰা মিৰিয়ে শদিয়াত শিক্ষক বিষয়া হিচাপে যোগদান কৰিছিল। গতিকে শিক্ষক বিষয়া মানে কি তেওঁৰ কৰ্মজীৱনৰ তেওঁ পাতনি মেলিছিলে। গতিকে অপশ্যন ডি হ'ব শুদ্ধ উত্তৰ, শদিয়াত। ইন্দিৰা মিৰিয়ে ক'ত কৰ্মজীৱনৰ আৰম্ভণি কৰিছিল, শদিয়াত। এতিয়া 9 নম্বৰত দিছিল তলত দিয়া কোনটো বিকল্প শুদ্ধ। এতিয়া 6 নম্বৰ দিছিল ইন্দিৰা মিৰিয়ে যোৰহাটত কৰ্মজীৱনৰ আৰম্ভণি কৰিছিল। এতিয়া 8 নম্বৰ কুৱেশ্যনটো কৰোঁতে আমি গম পালোঁ যে ইন্দিৰা মিৰিয়ে শদিয়াত তেওঁৰ কৰ্মজীৱন আৰম্ভ কৰিছিল। গতিকে এই বাক্যটো বা বিকল্পটো অশুদ্ধ হ'ব। বি নম্বৰত দিছিলে ইন্দিৰা মিৰিয়ে কলিকতাত শিক্ষা জীৱনৰ আৰম্ভণি কৰিছিল। ইন্দিৰা মিৰিয়ে কলিকতাত শিক্ষা জীৱনৰ আৰম্ভণি কৰিছিল। গতিকে এইটো অশুদ্ধ হ'ব। তেওঁৰ শিক্ষা জীৱনৰ আৰম্ভণি ক'ত কৰিছিলে। প্ৰথমতে শ্বিলঙত তেওঁৰ শিক্ষা জীৱনৰ পাতনি মেলিছিল বা তেওঁৰ আৰম্ভণি কৰিছিলে। নেক্সট ইন্দিৰা মিৰিৰ শদিয়াত জন্ম হৈছিল। ইন্দিৰা মিৰিৰ শদিয়াত জন্ম হৈছিল বুলি কৈছে। গতিকে এইটো হ'ব অশুদ্ধ। তাৰপিছত 2 নম্বৰত দিছিলে ইন্দিৰা মিৰিয়ে কলিকতা বিশ্ববিদ্যালয়ৰ পৰা BT ডিগ্ৰী লাভ কৰিছিল। এই বাক্যটো হ'ব শুদ্ধ, মানে এই অপশ্যন ডিটো হ'ব শুদ্ধ উত্তৰ। নেক্সট দিছিলে চোৱা তলত দিয়া কোনটো ক্ৰিয়াপদ সুধিছে। এতিয়া চোৱা ক্ৰিয়াপদ বুলি ক'লে ক্ৰিয়াপদ কাক বোলে সেইটো তোমালোকে জানিব লাগিব। ক্ৰিয়াপদ কাক বোলে, যি পদে কোনো কাম কৰা বা হোৱা বুজায় তাকে ক্ৰিয়াপদ বোলে। এতিয়া চোৱা ইয়াতে অপশ্যন দিছিলে বিদুষী, তাৰপিছত দিছিলে কলিকতা, কলিকতাটো কি হৈছে ঠাইৰ নাম, তাৰপিছত শিক্ষাবিদ, তাৰপিছত দিছিলে কৰিছিল। মানে কি এইটো কি বুজাইছে, কোনো এটা কাম কৰা বা হোৱা বুজাইছে, যে সি কামটো কৰিছিল বা বিক্ৰমে কামটো কৰিছিল বা ধ্ৰুৱই কামটো কৰিছিল। গতিকে ইয়াত কি বুজাইছে, কৰা বা হোৱা বুজাইছে। গতিকে এইটো কি হ'ব, ক্ৰিয়াপদ হ'ব। কাৰণ ক্ৰিয়াপদৰ সংজ্ঞাটো কি, যি পদে কোনো এটা কাম কৰা বা হোৱা বুজায় তাকে ক্ৰিয়াপদ বোলে। গতিকে অপশ্যন চি হ'ব শুদ্ধ উত্তৰ। নেক্সটটো চোৱা, আৰু এটা পেৰেগ্ৰাফ দিছিলে যে যত্ন কৰিলে ৰত্ন পায়। নীলা ৰতনপুৰ মাধ্যমিক বিদ্যালয়ৰ 7ম শ্ৰেণীৰ ছাত্ৰী। পঢ়া শুনা আৰু খেলা ধূলা সকলো ফালেই তাই আগৰণুৱা। বিদ্যালয়ৰ হৈ যিকোনো প্ৰতিযোগিতাত অংশগ্ৰহণ কৰি তাই বিদ্যালয়লৈ সুনাম কঢ়িয়াই আনিছে। যোৱাবাৰ শিল্পী দিৱসত কুঁৱৰীটোল উচ্চতৰ মাধ্যমিক বিদ্যালয়ত অনুষ্ঠিত কৰা তৰ্ক প্ৰতিযোগিতাত তাই অসমৰ ভিতৰতে প্ৰথম স্থান লাভ কৰিবলৈ সক্ষম হৈছিল। ওচৰৰে থিলাজান প্ৰাথমিক বিদ্যালয়ত হোৱা কুইজ প্ৰতিযোগিতাতো তাই পুৰস্কাৰ পাইছিল। নীলাৰ অসুখীয়া মাকে তাইৰ বাবে বৰ কষ্ট কৰে। তেওঁ বিভিন্ন ঠাইত অনুষ্ঠিত হোৱা ৰচনা, কুইজ আদি প্ৰতিযোগিতালৈ তাইক লৈ যায়। বৰনগৰ মহাবিদ্যালয়ত অসম ভিত্তিক কুইজ প্ৰতিযোগিতা হৈছিল। তালৈও মাকে নীলাক লৈ গৈছিলে।
বিদ্যালয়ৰ জয়ন্ত মজুমদাৰ ছাৰে তাইক কয়, তই এদিন ভালকৈ প্ৰতিষ্ঠিত হৈ মাৰৰ নাম আৰু বিদ্যালয়ৰ নাম উজ্বলাব লাগিব। কথাষাৰ তাই গুৰুত্ব সহকাৰে লয়। বিদ্যালয়ৰ ৰমেন ছাৰ আৰু শেৱালী বাইদেৱেও তাইক বিভিন্ন দিশত উৎসাহ প্ৰদান কৰে। তাইও ডাঙৰ হৈ মাকৰ বাবে কিবা এটা কৰাৰ সপোন দেখে। দিনে দিনে তাইৰ সুনাম বাঢ়ি গ'ল। তাই আগুৱাই গৈ থাকিল। এইবাৰ অসম ভিত্তিক আয়োজন কৰা জিজ্ঞাসা পৰীক্ষা প্ৰতিযোগিতাত তাই সকলোতকৈ সৰহ নম্বৰ পাই এক বিশেষ বৃত্তি লাভ কৰিবলৈ সক্ষম হ'ল। তাইৰ নাম বাতৰি কাকত টেলিভিছনত ওলাল। তাইৰ মাক বৰ সুখী হ'ল। জয়ন্ত মজুমদাৰ ছাৰে ক'লে, তই আমাৰ বিদ্যালয়ৰ ৰত্ন, মাৰৰ সপোন দিঠক কৰিলি। তাই নিজেও এই কৃতকাৰ্যতাত বৰ আনন্দ পালে। গতিকে আগৰকেইটাৰ নিচিনাকৈ ইয়াতো কি কৈছে, এই পেৰেগ্ৰাফটো আমি পঢ়িলোঁ। এতিয়া প্ৰশ্নসমূহ দিয়া আছে, 5টা প্ৰশ্ন দিছে, কেইটাৰ উত্তৰ কৰিবলৈ দিছে। 11 নম্বৰ কুৱেশ্যন দিছিল যে নীলা কোনখন বিদ্যালয়ৰ ছাত্ৰী? আমি আৰম্ভণিতে পালোঁ নীলা কোনখন বিদ্যালয়ৰ ছাত্ৰী? নীলা ৰতনপুৰ মাধ্যমিক বিদ্যালয়ৰ 7ম শ্ৰেণীৰ ছাত্ৰী আছিলে। গতিকে অপশ্যন ডিত চোৱা, কি দিছে, ৰতনপুৰ মাধ্যমিক বিদ্যালয়। গতিকে 11 নম্বৰৰ উত্তৰটো হ'ব অপশ্যন নম্বৰ ডিটো। নেক্সট 12 নম্বৰ কুৱেশ্যনটো চোৱা, 12 নম্বৰ প্ৰশ্ন, কোনে তাইক বিদ্যালয়ৰ ৰত্ন বুলি কৈছিল? ইয়াতে চোৱা এই বাক্যটো, জয়ন্ত মজুমদাৰ ছাৰে ক'লে, তই আমাৰ বিদ্যালয়ৰ ৰত্ন। গতিকে অপশ্যনবিলাক দিছিলে মাকে, জয়ন্ত মজুমদাৰ ছাৰে, ৰমেন ছাৰে আৰু শেৱালী বাইদেৱে। কোনে কৈছিলে? জয়ন্ত মজুমদাৰ ছাৰে কৈছিলে। গতিকে এইটোৱে হ'ব শুদ্ধ, অপশ্যন নম্বৰ বি। নেক্সট 13 নম্বৰ কুৱেশ্যন, কি প্ৰতিযোগিতাত নীলাই বৃত্তি পাবলৈ সক্ষম হৈছিল? অপশ্যন এ দিছিলে তৰ্ক প্ৰতিযোগিতাত, অপশ্যন বিত দিছিলে ৰচনা প্ৰতিযোগিতাত, অপশ্যন চিত দিছিলে জিজ্ঞাসা পৰীক্ষা প্ৰতিযোগিতাত, এণ্ড অপশ্যন ডিত দিছিলে কুইজ প্ৰতিযোগিতাত। কি পৰীক্ষাত তাই বৃত্তি পাবলৈ সক্ষম হৈছিলে? আমি ইয়াতে পাইছিলোঁ যে তাই জিজ্ঞাসা প্ৰতিযোগিতাত সকলোতকৈ সৰহ নম্বৰ, মানে সকলোতকৈ বেছি নম্বৰ পাইছিলে আৰু এক বিশেষ বৃত্তি লাভ কৰিবলৈ সক্ষম হৈছিলে। গতিকে অপশ্যন চি হ'ব শুদ্ধ উত্তৰ 13 নম্বৰটোৰ। জিজ্ঞাসা পৰীক্ষা প্ৰতিযোগিতাত নীলাই বৃত্তি পাবলৈ সক্ষম হৈছিল। এতিয়া চোৱা, 14 নম্বৰ দিছিলে সপোন শব্দৰ বিপৰীতাৰ্থক শব্দটো কি? সপোন শব্দটোৰ বিপৰীতাৰ্থক শব্দ। অপশ্যন এ দিছিলে ৰত্ন, অপশ্যন বিত দিছিলে উজ্জ্বল, অপশ্যন চিত দিছিলে সুনাম আৰু অপশ্যন ডিত দিছিলে দিঠক। গতিকে সপোনৰ বিপৰীত শব্দ কি হ'ব? সপোনৰ বিপৰীত শব্দ হ'ব দিঠক, সপোন দিঠক। এইটো মনত ৰাখিবা। নেক্সট 15 নম্বৰ কুৱেশ্যন দিছিল, তলৰ কোনটো বিশেষণ পদ? অপশ্যন এত দিছিলে ৰতনপুৰ, অপশ্যন বিত দিছিলে সুখী, অপশ্যন চিত দিছিলে মাক, এণ্ড অপশ্যন ডিত দিছিলে ৰমেন। এতিয়া বিশেষণ পদ কোনটো সুধিছে? এতিয়া চোৱা, বিশেষণ পদ কাক বোলে? যি পদে আন পদৰ দোষ, গুণ, অৱস্থা, পৰিমাণ আদি বুজায় তাকে বিশেষণ পদ বোলে। গতিকে শুদ্ধ কোনটো হ'ব? ইয়াৰ উত্তৰটো তোমালোকে কমেণ্ট বক্সত জনাবা। মই তোমালোকক কৈ দিলোঁ যে বিশেষণ পদ কাক বোলে, আৰু যদি নোৱাৰা এইটো মই তোমালোক কমেণ্ট বক্সতে উত্তৰটো দি দিম। নোৱাৰিলে কমেণ্ট বক্সত জনাবা যে 15 নম্বৰ কুৱেশ্যনটোৰ এনচাৰটোলে লাগে, তেতিয়া মই তোমালোকক উত্তৰটো দি দিম। নেক্সট গোহাৰি এখন দিছিলে, ইয়াতে দিছিলে শ্ৰদ্ধা ভাষণ ৰাইজ নমস্কাৰ গ্ৰহণ কৰিব। আপোনালোকক জনাবলৈ পাই সুখী হৈছোঁ যে অহা 17 এপ্ৰিল 2022 তাৰিখে পাভজান যুৱক সংঘৰ সৌজন্যত ৰঙালী উৎসৱ আয়োজন কৰিবলৈ লোৱা হৈছে। প্ৰত্যেক বছৰৰ দৰে এইবাৰো জেং বিহু প্ৰতিযোগিতাৰ আয়োজন কৰা হৈছে। ইচ্ছুকসকলে এই প্ৰতিযোগিতাত অংশগ্ৰহণ কৰিব পাৰিব। অনুষ্ঠানটোৰ উদ্বোধন কৰিব বিশিষ্ট অভিনেতা ৰবি নায়ক আৰু কপিল শইকীয়াই। এই উৎসৱত সদৌতি ৰাইজৰ উপস্থিতি আৰু দিহা পৰামৰ্শ কামনা কৰিলোঁ। ধন্যবাদ। তাৰপিছত ইটি দিয়া আছে, ইটিৰ পিছত দিছিলে সভাপতিৰ নাম দিয়া আছিলে। সভাপতি আছিলে শ্ৰী প্ৰণয় ফুকন, পাভজান যুৱক সংঘৰ তেওঁ সভাপতি আছিলে, আৰু সম্পাদক আছিলে শ্ৰী ৰুবুল শইকীয়া। এতিয়া এই প্ৰতিযোগিতাখনৰ প্ৰতিযোগিতা কি আছিলে? জেং বিহু প্ৰতিযোগিতা আছিল। এই প্ৰতিযোগিতাখনৰ কিছুমান নিয়মাৱলী দিয়া আছে, মানে এইখিনি নিয়ম প্ৰতিযোগীসকলে মানি চলিব লাগিব। 1 নম্বৰ নিয়মটো দিছিল যে প্ৰতিটো দলত 10 গৰাকীতকৈ বেছি সদস্য থাকিব নোৱাৰিব, মানে এটা দলত 10 জনতকৈ অধিক সদস্য থাকিব নোৱাৰিব। নেক্সট দিছিলে নিৰ্ধাৰিত সময় 20 মিনিটৰ ভিতৰত তেওঁলোকে প্ৰতিভা প্ৰদৰ্শন কৰিব পাৰিব। সময়টো নিৰ্ধাৰণ কৰি দিয়া আছিল, কিমান মিনিট? 20 মিনিট। নেক্সট দিছিলে নাম ঘোষণা কৰাৰ লগে লগে তেওঁলোক মঞ্চত আহি উপস্থিত হ'ব লাগিব, মানে যেতিয়াই নাম ঘোষণা কৰিব তেওঁলোকে মঞ্চত আহি উপস্থিত হ'ব লাগিব। আৰু প্ৰতিযোগিতাৰ ভৰ্তি মাচুল 50 টকা মাত্ৰ, মানে 50 টকা দি প্ৰতিযোগীসকলে ভৰ্তি হ'ব পাৰিব। এতিয়া এই ওপৰত যিখন গোহাৰি দিলে এইখন পঢ়িবলৈ দিছে, আৰু এবাৰ পঢ়িবলৈ দিছে বা দুবাৰে পঢ়িবলৈ দিছে। পঢ়াৰ পিছত তলত কেইটামান আকৌ প্ৰশ্ন দিছিলে, সেই প্ৰশ্নকেইটাৰ উত্তৰ তোমালোকক কৰিবলৈ কৈছে। এতিয়া প্ৰশ্নসমূহ কি কি দিছে আমি চাওঁ। প্ৰথমটো দিছিলে ৰঙালী উৎসৱ কোনে আয়োজন কৰিছিল? অপশ্যন এ দিছিলে প্ৰণয় ফুকনে, অপশ্যন বিত দিছিলে ৰুবুল শইকীয়াই, অপশ্যন চিত দিছিলে ৰাইজে, এণ্ড অপশ্যন ডিত দিছিলে পাভজান যুৱক সংঘই।
গতিকে ৰঙালী উৎসৱ কোনে আয়োজন কৰিছিলে? ৰঙালী উৎসৱ আয়োজন কৰিছিলে পাভজান যুৱক সংঘই। গতিকে অপশ্যন ডি হ'ব শুদ্ধ উত্তৰ। 17 নম্বৰ, জেং বিহুৰ দলত কিমানগৰাকী সদস্য থাকিব পাৰিব? অপশ্যন এ দিছিলে 20 গৰাকী, অপশ্যন বি 10 গৰাকী, অপশ্যন চি 17 গৰাকী, এণ্ড অপশ্যন ডি দিছিলে 22 গৰাকী। জেং বিহুত কিমানগৰাকী সদস্য থাকিব পাৰিব? ইয়াতে দিছিলে যে প্ৰতিটো দলত 10 গৰাকীতকৈ বেছি সদস্য থাকিব নোৱাৰিব। গতিকে অপশ্যন বি হ'ব শুদ্ধ উত্তৰ, যে জেং বিহুৰ দলত 10 গৰাকী সদস্য থাকিব পাৰিব। নেক্সট দিছিলে ৰঙালী উৎসৱ আয়োজন কৰা অনুষ্ঠানটোৰ সভাপতিজনৰ নাম কি? সেই যে ৰঙালী উৎসৱ আয়োজন কৰিছিল, সেই অনুষ্ঠানটোৰ সভাপতিজনৰ নাম সুধিছে। অপশ্যন এ দিছিলে প্ৰণয় ফুকন, অপশ্যন বি ৰবি নেওগ, অপশ্যন চি ৰবুল শইকীয়া, অপশ্যন ডি দিছিলে কপিল শইকীয়া। অলপ আগতে মই এইখিনি পঢ়ি দিলোঁ যে সভাপতি আছিলে পাভজান যুৱক সংঘৰ শ্ৰী প্ৰণয় ফুকন। এইখিনিয়ে আছিল আজিৰ এই ভিডিঅ'টিত। নেক্সট ভিডিঅ'টিত ইয়াৰে বাকীখিনি উত্তৰ কৰি দিবলৈ চেষ্টা কৰিম ইংৰাজীৰখিনি। যদি চাবলৈ বিচৰা চেনেলটো ছাবস্ক্ৰাইব কৰি ল'বা, আৰু প্লেলিষ্ট ছেকশ্যনত গৈ বাকীবিলাক ছাবজেক্টৰ ভিডিঅ' চাব পাৰিবা, লিংক ডেছক্ৰিপশ্যনত দিয়া আছে। আৰু কুৱেশ্যন পেপাৰবিলাকৰ PDF তোমালোকে হোৱাটছএপত পাবা, হোৱাটছএপত মেছেজ কৰিলে, বা আমাৰ ফেচবুক পেজতো পাবা, টেলিগ্ৰাম গ্ৰুপতো তোমালোকে পাই যাবা। গতিকে জইন হ'বলৈ নাপাহৰিবা, লিংকসমূহ ডেছক্ৰিপশ্যনত দিয়া আছে, আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি ল'বা।